নমস্কাৰ নিকাৰ খবৰলৈ স্বাগতম জনাইছো স্টুডিওত মানামিকা আৰু মই জনকদা এতিয়া আহিছো প্ৰথমটো খবৰলৈ বালিকুছি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত আটকল 3 গৰাকীকৈ ভুৱা পৰীক্ষাৰ্থী বৰপেটা জিলাৰ কলগাছিয়াৰ বালিকুছি উচ্চতৰ মাধ্যমিক বিদ্যালয় হাইস্কুল আৰু হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষা কেন্দ্ৰত 3 গৰাকীকৈ ভুৱা পৰীক্ষাৰ্থী আটক এ আটকৱা ভুয়া পৰীক্ষাৰ্থী ক্ৰমে বাবুল ইছলাম হামেশ আলী আৰু আব্দুল আজিজ সৰ ডিগজানি হাই স্কুলৰ 3 গৰাকী পৰীক্ষাৰ্থী ক্ৰমে ফয়েজউদ্দিন তমসেৰ আলী আৰু মনিৰুল ইছলামৰ হৈ পৰীক্ষাত বহিছিল আটকৱা 3 পৰীক্ষাৰ্থী শনিবাৰে বিজ্ঞান বিষয়ৰ পৰীক্ষা চলি থকাৰ সময়তে নিৰীক্ষকে পৰীক্ষাৰ্থী 3 গৰাকীক ভুয়া বুলি চিনাক্ত কৰে আৰু ইয়াৰ পিছতে 3 পৰীক্ষাৰ্থীক গতাই দিয়া হয় আৰক্ষী Science general science porikha choli asile itimodhe ami tinijon lorak mane doubt kori telokok ami dhorianar pasot hotpos koru teloke nijor porikha nija koi nidi belegor hoi porikha dia boli teloke shigar korise ar ami itimodhe telokok pulisor hepajot dia hoise azhar ami dakhil koru mola pasote belegor hoi porikha disile telokor upojukto hasti ইতিমধ্যে গ্রহণ কৰিব বুলি মই আশা কৰিছো তেওঁলোকক ইনভিজিলেটৰৰ জৰিয়তে ডিউটি কৰাব দিছো তেওঁলোকে তেওঁলোকৰ ৰেজিষ্ট্ৰেচন কাৰ্ড এডমিট কাৰ্ড বিলাক চাইছে আৰু তেওঁলোকে হয়তো ধৰাত পেলাব পৰা নাই আজি যিকোনো উপায়ে আমি তেওঁলোকৰ মানে এডমিট কাৰ্ড বিলাক চেক কৰি দেখা পালো যে তেওঁলোকে ডুপ্লিকেট এডমিট কাৰ্ড বনাইছে স্ক্যানিং কৰি তেওঁলোকৰ ফটো বিলাক দিছে আৰু সেইবিলাক ধৰাত পৰাৰ পাছতে আমি তেওঁলোকক পুলিচত গতাই দিছো সৰ ডিগজানি হাই স্কুলৰ ছাত্ৰ ছাত্ৰী আছিল লৰাখিনি আছিল এজন আছিল কান্দুলিয়া আৰু এজন আছিল আমাৰ কাজাৰৰ আৰু এজন আছিল আমাৰ চিৰাং ডিস্ট্ৰিক্ট এটি আহিছে অন্যটো গুৰুত্বপূৰ্ণ খবৰলৈ কোচবিহাৰৰ তুফানগঞ্জত সীমান্ত সুৰক্ষা বাহিনীৰ দ্বাৰা গুলীচালনাৰ ঘটনা এই গুলীচালনাত এগৰাকী মহিলা সহ দুজন লোক গুৰুতৰভাৱে আহত হৈছে তুফানগঞ্জৰ কৃষ্ণপুৰৰ কাইটিয়াটাৰৰ সিপাৰত সীমান্ত সুৰক্ষা বাহিনীৰ গুলীচালনাত দুজন লোক চিকিৎসাধীন হৈছে কাইটিয়াটাৰৰ সিপাৰত থকা খেতি পথাৰত কাম কৰিবলৈ যায় কৃষ্ণপুৰৰ জহৰ আলী আৰু পত্নী আলিমা বিবিয়ে দুপৰীয়া দুই গৰাকীৰ বাবে আহাৰ লৈ গৈছিল জলিল মিয়াই এনেতে মদ্যপান অৱস্থাত থকা এজন সীমা সুৰক্ষা বাহিনীৰ জোৱানে জধেমধে গুলীচালনা কৰাত জলিল মিয়া আৰু আলিমন বিবি গুলীবিদ্ধ হয় তুফানগঞ্জ আৰক্ষীয়ে দুইকে উদ্ধাৰ কৰি আলিমন বিবিক কোচবিহাৰ মেডিকেল কলেজ আৰু জলিল মিয়াক তুফানগঞ্জ মহকুমা চিকিৎসালয়ত ভৰ্তি কৰে সম্প্ৰতি দুই গৰাকী চিকিৎসাধীন হৈ আছে সীমা সুৰক্ষা বাহিনীৰ গুলীচালনাক লৈ অঞ্চলটো তীব্ৰ উত্তেজনাৰ সৃষ্টি কৰিছে আমাদের এক নম্বর কথা তিনটা রাস্তা বন্ধ করছে আমাদের ছোট ছোট বাচ্চা 5 বছরের বাচ্চা তারা স্কুলে যাইতে পারে না রোডে উঠতে পারে না তাহলে আমাদেরও তো এক সপ্তাহ মতো রান্না বন্ধ ছিল তাহলে আমরা যদি বাচ্চা না হয় আমরা কি করে স্কুলে রান্না করব আর এমনও সাহেব আমাদের রাতের বেলা বাড়ির কাছে এসে হুমকি করে অনেক আপকি দেয় আমরা বলি যে এই জায়গায় কে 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 সাহেবের কথা না বলে বাড়ি থেকে আস্তে করে সরে যায় আর মনে করেন যে আমাদের মনে এই জায়গাটায় আমরা আজকে নির্দোষী হিসাবে সবাই মিলে গেছি রাত 12টার সময় খাইতে কিন্তু খানা খাইতে বসছে একেলে সাহেবে নিজে ইচ্ছে করে গুলি করছে আমাদের একটাই প্রশ্ন যে ক্যাম্পের সাহেব থাকুক ডিএম থাকুক যে থাকুক একটাই আমাদের বঞ্চিত করার দরকার যে ও যেন রোডে থেকে নিচে নামতে না পারে আমাদের এত অত্যাচার কেন আহিছো পৰৱৰ্তী খবৰলৈ অব্যাহত আছে গৰাখহনিয়াৰ তাণ্ডৱ ভেটি মাটি উছন গৈ বিনিত ৰজনী কটাইছে বাঘবৰৰ পাহাৰপুৰবাসীয়ে বাঘবৰৰ পাহাৰপুৰ কাটুলিত ব্ৰহ্মপুত্ৰৰ খহনিয়াই সপৰা সপৰে খহাই আছে নৈপৰীয়া মানুহৰ ভেটি মাটি বাসগৃহ বিগত প্ৰায় দুমাহৰ পৰাই পাহাৰপুৰ কাটুলি বামুনডংৰা পামডংৰা হাবিডংৰা আদি গাঁৱত হতাধিক মানুহৰ ঘৰ দুৱাৰ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈ পৰিছে এই গৰাখহনিয়া জাহ গৈছে পাহাৰপুৰ কাটুলি প্ৰাথমিক বিদ্যালয় পাহাৰপুৰ কাটুলি অংগনবাড়ী কেন্দ্ৰৰ লগতে কুৰিৰো অধিক পৰিয়ালৰ বাসগৃহ সম্প্ৰতি ব্ৰহ্মপুত্ৰৰ গৰাখহনিয়াই বামুনডংৰাৰ পৰা পাহাৰপুৰ কাটুলিগাঁৱৰ ব্ৰহ্মপুত্ৰৰ পাৰলৈ যোৱা নৱনিৰ্মিত পকীপথলৈ লৈ আহিছে তীব্ৰ ভাবুকি গৰাখহনিয়াত সৰ্বশ্ৰান্ত হোৱা পৰিয়ালক খবৰ লবলৈ আহৰি নাই চৰকাৰ প্ৰশাসনৰ বুলি অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে তিনি মাহৰ বেছি হল স্যাৰ ভাঙি আছে মোটতে ধৰকচোন 500-600 মান ঘৰ ইয়াৰ পৰা উঠি লৈ গৈছে ইয়াৰ পৰা দূৰত্ব হয় 2 কিলোমিটাৰ মান হ'ব পশ্চিমত আৰু ইয়াৰ পৰা 1 কিলোমিটাৰ পূবত হ'ব এইখিনিৰ পৰা মানুহ কমেও হাজাৰ মানুহ ঘৰ উঠি লৈ গৈছে আজিলৈকে আমাৰ জনপ্ৰতিনিধি আমাৰ বাগবৰ সমষ্টিৰ বিধায়ক এতিয়ালৈকে আহা নাই কিন্তু এখিয়াতে কৈ আছে যে আমি ওপৰ মহলাত চেষ্টা কৰি আছো আমি পাব্লিকৰ ওচৰত কি লৈ যাম ব্ৰহ্মপুত্ৰ গৰখনিয়া যে আমি গলেই যে খহি পৰি না যাব হেতু তো নহয় কিছু কিবা নহয় কিবা লৈ যাব লাগিব সেই কাৰণে হি এতিয়ালৈকে আহা নাই আহিছিল আমাৰ ব্লক পৰ্যায়ৰ মানুহ এইবিলাক আহি কৈ গলে যে শৰ্মান ছাৰে এনে কৈ চেষ্টা কৰি আছে চেষ্টা কৰাৰ ফলত হি ইয়াত আহিব পৰা নাই আৰু হিহতে এই চৰখানিত যাই দেখি আহিলে দেখি আহি আমাক কৈ গলে যে ইতিমধ্যে আমি যেটো মেচিন বুট আছে জাহাজৰ কোম্পানীৰ হে কোম্পানীৰ মিচিং বুট পঠাই দিন তাত খান্দি চৰটো এইফালে বনাই খালটো হিফালে দক্ষিণফালে পঠাই দিম এইখিনি কৈ আমাক খামতনা দি আজি গুচি গল আপোনাৰ নামটো কি আছে মোৰ নাম ৰাইজুদ্দিন আহমেদ মোৰ ঘৰটো পাহাৰপুৰ কাখতি মানে ঘৰ বাড়ি দুৱাৰ জাৰ জিবাক মাটি সম্পত্তি যি আছে একদম গুটি বস্তু লাই লৈ আছে নদীত স্কুল আছে 1107 নং পাহাৰপুৰ কাটলি এটা প্ৰাথমিক বিদ্যালয় এইখিনি ভাঙি লৈ গৈছে এতিয়া আহিছো পৰৱৰ্তী খবৰলৈ দৰং জিলা ধোলাত স্বাধীন ভাৰতৰ প্ৰথমগৰাকী শিক্ষা মন্ত্ৰী আবুল কালাম আজাদৰ মৃত্যুবাৰ্ষিকী উপলক্ষে সজাগতামূলক সভা মৃত্যুবাৰ্ষিকীৰ লগত সংগতি ৰাখি ইছলামিক বৰ্ড অফ এডুকেশ্যনেল অৱ ইণ্ডিয়াৰ দৰং জিলাৰ ধোলাস্থিত কাৰ্যালয়ত বিভিন্ন মাদ্ৰাছাৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ মাজত শিক্ষামূলক সজাগতা সভা আয়োজন কৰা হয় উক্ত সভাত বিভিন্ন মাদ্ৰাছাৰ পৰা প্ৰায় 2 শতাধিক ছাত্ৰীয়ে অংশগ্ৰহণ কৰে সভাৰ কাৰ্যসূচী আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তত স্বাধীন ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰী মৌলানা আবুল কালাম আজাদৰ স্মৃতিত ধৰ্মীয় গীতাৰে কাৰ্যসূচী আৰম্ভ কৰা হয় শিক্ষা মৰহব 100% নহব তেতিয়ালৈ আমাৰ এই পৰিবেশটো ভাল হোৱাৰ এটা ভাল লক্ষ্য দেখা নাযায় গতিকে আমি এটা ইছলামিক এডুকেশ্যন বৰ্ড অফ ইণ্ডিয়াৰ তৰফৰ পৰা আমি অহা চেষ্টা চলাই আছো যে আমি যাতে প্ৰত্যেক জাতিক প্ৰত্যেক মানুহ যাতে আমি এডুকেশ্যনৰ ফালে আগবাঢ়ি লৈ যাব পাৰো গতিকে আজি মৌলানা আবুল কালাম আজাদৰ এই মৃত্যুবাৰ্ষিকী উপলক্ষে আমি তেওঁৰ নামতে মৌলানা আবুল কালাম আজাদ ডেথ এনিভাৰ্চাৰী উপলক্ষে আমি আজি বিশ্ব শান্তি ভাতৃত্ববোধ একতা এইকেইটা সাবজেক্ট লৈ এইকেইটা টপিকত আজি আমি এই প্ৰগ্ৰামটো ৰাখিছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ অক্ষয় কুমাৰে আগবঢ়াইছে লাখ কোটি টকা আৰু কোত কেনেকৈ এই ধন ব্যয় হ'ব ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই যুগুত কৰিছে পৰিকল্পনা বিগত বৰ্ষত প্ৰলয়ংকাৰী বানত ব্যাপকভাৱে ক্ষতিগ্ৰস্ত হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙাৰ এই ভয়াবহ আৰু হৃদয় বিদাৰক দৃশ্য দেখি বলিউডৰ সুপাৰষ্টাৰ অক্ষয় কুমাৰে আগবঢ়াইছিল 1 কোটি টকাৰ সাহায্য ইতিমধ্যে এই সমুদায় ধন জমা হৈছে কাজিৰঙাৰ টাইগাৰ কনজাৰভেশন ফাউণ্ডেশ্যনৰ একাউণ্টত বিগত বানত ধ্বংস হোৱা বাটপথ দলং আৰু বনশিবিৰ আদি আন্তঃগাঁথনিৰ কাম আৰম্ভ হ'ব অক্ষয় কুমাৰে আগবঢ়োৱা ধনেৰে বিশেষকৈ দখলমুক্ত হোৱা বান্দৰ ডুবিত এটা হাইল্যান্ড আৰু বাগৰি ডুঙা বনখিবিৰ নতুনকৈ নিৰ্মাণ আৰু কহৰাত কাৰাকিম বনখিবিৰ নিৰ্মাণ কৰাৰ লগতে তিনিখনকৈ অত্যাধুনিক নাও ক্ৰয় কৰা হ'ব এই ধৰণে আন্তঃগাঁথনিৰ কাম সম্পূৰ্ণ হোৱাৰ পাছতেই অক্ষয় কুমাৰৰ এই মহানুভৱতাক ধন্যবাদ জনাবলৈ সুপাৰষ্টাৰ গৰাকীক কাজিৰঙালৈ আমন্ত্ৰণ জনোৱা হ'ব বুলি জানিবলৈ দিয়ে ৰাষ্ট্ৰীয় উদ্যানখনৰ সঞ্চালক পি শিৱকুমাৰে To come amar range wise kisman kam bilak lobo bisaria so mainly amar to banpani time ot amar staff bilak or movement or duty related or connect disturbance bilak take etu angle tame kam bilak plan kuria so the mainly amar kohara range or to gopur kohara or bagori range ot mane to tare camp bilak doita camp amitru natun camp banai din replace kori ar boropoh range ot mane amar national highway pura mane to brahmaputra leke jua rasta banpani time ot to cut off ho jay te bar etu fund di mane tamar throughout the year jua nisineta rasta banu eta kam eta plan kuria so ar amar अगरतली रेंज आर इफाले गोपुर रेंज अत मने तमार फ्लोटिंग कैंप स्टाबिलक बानपानी टाइम अत मने नदी ते ताकि ड्यूटी करे पारे बाकी फॉर्मेलिटी बिलक त चली आ सर टका तमा जॉब असर त हमार अकाउंट जमा होई गेल हमार काजीरंगा टाइगर कंजर्वेशन फाउंडेशन अकाउंट ते तो आसे Nalbari jila Koithalkuchit Sunagar pothar naat mela shubharambho Ohomor opesadari naityogoshthi homohor onyotom Sunagar Koithalkuchir udyogot Hokurbaror pora 3 diniyakoi arambho hoise pothar naat mela 2020 Sampurna gramya poribeshot krishi potharar dinor pohorot arambho hua pothar naat mela 2020 23 Februaryt hamoni poribo Nalbari jilar Koithalkuchir Misraparar Kanaitula potharar Munin Borua Horori khetrot arambho hoise ei pothar naat mela. Hosthobarshik Sunagar pothar naat melar upolokhe gospuli rupon, bonti projolon, sabhagriha mukoli, shilpi sombordhona, smritikantho amar pothar unmochon kora hoy. Abeli Munin Boruar Horori khetro udghaton kore bishishto obhineta Jatin Borai. ইয়াৰ পিছতে পথাৰ নাটমেলাৰ নাট উদ্বোধন কৰে নলবাৰীৰ বিধায়ক অশোক শৰ্মাই কোঠালকুছিত সোনাগৰ সজ্জনত পথাৰ নাটমেলাত মই উপস্থিত আছো মোৰ লগতে বিধায়ক অশোক শৰ্মা ডাঙৰীয়া আছে আমাৰ মঞ্জুলা বাইদেউ আছে পূৰ্ণিমা পাঠক শইকীয়া আছে প্ৰমুখ্যে নয়ন প্ৰসাদ সকলো শিল্পী গুৱাহাটীৰ পৰা আহিছে আৰু বিধায়ককো যথেষ্ট ভাল লাগিছে মই এনেকে ধৰণৰ এটা পৰিবেশ মই ভাবো যে আমি জেনেৰেলি নাটক বুলি ক'লে ষ্টেজ বা মোবাইল থিয়েটাৰ ক্ষেত্ৰতে কোঠালকুছিত দেখিছিলো কিন্তু এই পথাৰ নাটটো মোৰ কাৰণে একেবাৰে নতুন এটা লাগে অভিজ্ঞতা আৰু সুন্দৰ প্ৰচেষ্টা সোনাগৰ আগলা ভাল ভাল কাম কৰক আমি সদায় আছো তেওঁলোকৰ লগত আৰু শুভেচ্ছা থাকে ধুবুৰী সমাজ কল্যাণ বিভাগৰ উদ্যোগত চেতনা মঞ্চ আঁচনিৰ শুভাৰম্ভ এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসমৰ সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম এই মঞ্চৰ জৰিয়তে লৰাছোৱালীৰ পিতৃ-মাতৃৰ ভৱিষ্যত সু সম্পৰ্ক অটুট ৰখাৰ উদ্দেশ্যে দুপৰীয়া 12 বজাত অনুষ্ঠিত হয় কাৰ্যসূচী আহিছে হেখৰ খবৰলৈ শুকুৰবাৰে কলগাছিয়া ধুব উদ্বোধন কৰা হয় মহকুমা সাংবাদিক সন্থাৰ কাৰ্যালয় ৰাজ্যৰ আখাৰীৰ সংবাদ প্ৰতিষ্ঠানৰ সংবাদকৰ্মীয়ে উদ্বোধন কৰা এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে জনীয়া সমষ্টিৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলাম আৰু কাৰ্যালয় উদ্বোধক হিচাপে বৰপেটাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নিৰুপম হাজৰিকা উপস্থিত থাকি সমাজখনক নানা ধৰণৰ ব্যাধিমুক্ত কৰি আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত সাংবাদিকসকলৰ ভূমিকাৰ অতি গুৰুত্বপূৰ্ণ বুলি মন্তব্য আগবঢ়ায় সভাত কেইবাগৰাকীও জ্যেষ্ঠ সাংবাদিকৰ লগতে ভালে সংখ্যক গণ্যমান্য ব্যক্তি উপস্থিত থাকে মাননীয় আব্দুল কালাম ডাঙৰীয়া আমাৰ এই অনুষ্ঠানটোৰ যিটো গৃহ এই গৃহৰ কাৰণে তেখেতে 1.5 লাখ টকা তেখেতৰ বিধায়ক পুঁজিৰ তৰফৰ পৰা দিছিলে আমি কলগাছিয়া সাংবাদিক সন্থাৰ পৰা তেখেতক পুনতে তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজিৰ এই আমাৰ কলগাছিয়া সাংবাদিক সন্থাৰ কাৰ্যালয়টো আনুষ্ঠানিকভাৱে উদ্বোধন হ'ল হেক্ষেত্ৰত সকলো সাংবাদিক তথা এই অঞ্চলৰ জ্যেষ্ঠ সাংবাদিকৰ পৰামৰ্শী সমাজ যুৱক বন্ধু তথা বৰপেটা জিলাৰ আৰক্ষী প্ৰশাসনৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নিৰুপম হাজৰিকা ডাঙৰীয়া আহি তেখেতে উদ্বোধন কৰিছে আৰু তেখেতসকলে আমাক কৈছে যে সমাজৰ দুৰ্নীতি সমাজৰ সমাজখনক আগুৱাই লৈ যোৱাৰ স্বাৰ্থত অহৰহ কাম কৰি আছে আৰু বিধায়কগৰাকীয়েও যে গুডি মিডিয়াৰ কথাটো বিশেষকৈ উল্লেখ কৰিছে যে মিডিয়া কাৰো কোলাত উঠি বাতৰি সম্প্ৰচাৰ কৰিব নালাগে আৰু এই ক্ষেত্ৰত আমিও কলগাছিয়া সাংবাদিক সন্থাই তেখেতসকলৰ পৰা প্ৰেৰণা পাইছোঁ আৰু আমি এই ক্ষেত্ৰত চেষ্টা নকৰোঁ যে কাৰো কোলাত উঠি আমি বাতৰি সম্প্ৰচাৰ কৰোঁ আৰু এই ক্ষেত্ৰত আমি সমগ্ৰ সংবাদ মাধ্যমৰ লগত যিসকল ব্যক্তি জড়িত তেখেতসকলৰ দিহা পৰামৰ্শ আপোনালোকৰ জৰিয়তে কামনা কৰিছোঁ। কলগাছিয়া মহকুমা সাংবাদিক সন্থাৰ আমার যে কার্যালয় এই কার্যালয়ের দ্বার উন্মোচন হল। আমার অতিথি হিসাবে বরপেটা জেলা অতিরিক্ত আরক্ষী অধীক্ষক মহোদয় আইছিলেন আর জনীয়া সমষ্টির বিধায়ক ডক্টর হাফিজ রফিকুল ইসলাম আইছিলেন আর তখন আমি আমার যা সমস্যা আমার কলগাছিয়া মহকুমা সাংবাদিক সন্তান কিছু সমস্যা আছে এই সমস্যা সম্পর্কে আমি অবগত করলো। ইতিমধ্যে বিধায়ক মহোদয়ে আমাক নিশ্চয় আশ্বাস দিছে যে আমাক পৰ্যায়ক্ৰমে আমি সমস্যাসমূহ সমাধান কৰাৰ চেষ্টা কৰিম। ভাল লাগিছে আজিৰ অনুষ্ঠানত আমাৰ এই অঞ্চলৰ কেইবাজনো জ্যেষ্ঠ সাংবাদিক উপস্থিত আছিলে, বহুত ভাল লাগিছে। আমি সকলো আটাইকে ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনত আমাৰ কলগাছিয়া মহকুমা সাংবাদিক সন্থাৰ সাংবাদিকসকল যাতে আৰু তীব্ৰ গতিত আগবাঢ়ি যাব পাৰে, ভাল সত্য নিষ্ঠাৰে বাতৰি সম্প্ৰচাৰ কৰি অসম তথা আমাৰ বৃহত্তৰ কলগাছিয়া এলাকাৰ সুনাম কৰি আনিব পাৰে তাৰ কাৰণে আমি সকলোৰে ওচৰত আহ্বান জনাইছোঁ। আৰু ইয়াৰ লগে লগে নিশাৰ খবৰ পৰা অনামিকা মই জনক দেখা বিদায় লৈছোঁ। চাই থাকিব BI নিউজ ৰাইটৰ দ্বাৰা ৰাইটৰ বাবে ধন্যবাদ।